মইতো শুনি দুখ লাগি গৈছে এনেকে এনেকে ধমকি দিছে মোৰে গাত লাগি গৈছে ডাঙৰীয়াই ইয়াতে হাউচত চিঞৰি চিঞৰি কলে যে লোকেল চুপাৰী এৰি দিব লাগে আপোনালোকৰ মনত আছে তাৰ পিছত মই বৰাক বিধায়কসকলক সুধিলো যে চক মই এৰি দিম পিছত কিন্তু মোৰ গাত বদনাম হব আপোনালোকে ক'লে আপোনালোকক প্ৰটেক্ট কৰিম কিন্তু কোকৰাঝাৰৰ গাড়ীৰ ভিতৰত যেতিয়া কিয় চুপাৰী খুলিছে বুলি কোনোবা এজন নেতাই কংগ্ৰেছৰ এম এল এ ধমকি দিলে তেতিয়া কংগ্ৰেছৰ এম এল এ খিনিটো উঠি নকলে যে এইটো এচেম্বলিত আমাৰ ডিমাণ্ড আছিল বুলি দুখ লাগে নাই নাই কওক আপোনালোকে এইটো ইয়াতে কমলাক্ষ দেৱ কুৰ্কাইচই হাউচৰ ৰেকৰ্ড আছে চিঞৰি চিঞৰি কলে যে মোৰ চুপাৰী এৰি দিব লাগে ইউ ডি এফৰ জাকিৰ হুছেইন সুৰজমান হুলস্থুল লগাই দিলে এইটো ৰেফাৰেঞ্চ বহুত ডাঙৰ ৰেফাৰেঞ্চ এইটো এই কথাটো শুনিলেই ভৱিষ্যতে সফল হব যে হাউচৰ কথা শুনি কেনেকে মুখ্যমন্ত্ৰী বিপদত পৰে তাৰ পিছত চুপাৰী বিলাক আমি লোকেল চুপাৰী খিনি খুলি দিলো বিমল বৰা যোগেন মহানক হাউচত উত্তৰ দি মই পঠিয়ালো হয়নে বিমল বৰা যোগেন মহান ইয়াৰ পৰা হাউচত গল গৈ পেলাই তাত আলোচনা কৰিলে কৃষকসকলৰ ক্ষতি হৈছে চুপাৰী খিনি আহিব দিয়া হল এতিয়া ময়ে চুপাৰী চৰ্দাৰ হৈ গলো কালিৰ পৰা ময়ো বন্ধ কৰি দিম বুলি ভাবিছো মই যোৱা কালি ৰাতি সেই ঘটনাটো শুনিলো তাতে বিধায়ক কেইজন উপস্থিত আছিল নক'লে যে এইটো আমি কৰিব দিছিলো মুখ্যমন্ত্ৰীক এইটোত বাকীত কথাত যি গালি দিয়ে দিয়ক এইটোত গালি নিদিব কাৰণ এইটোত আমি ডিমাণ্ড কৰিছিলো দুখ নালাগে নেকি কওকচোন গতিকে মোৰ কাৰণে ক'ৰবাত চৰকাৰৰ পুঁজি আছে ক'ৰবাত বিল্ডিং ভাঙি গৈছে ব্ৰীজ ভাঙি গৈছে এটা ভিডিঅত আপুনি মাজুলী নদীৰ ওপৰত গতিকে মানুহ এনেকে যদি গৈ এক্টৰ হৈ যায় মইতো প্ৰথম জীৱনত ইমান দিন ৰাজনীতি দেখা পাইছো কৰা চাহৰ দোকানত বহি লৈ ৰাইজৰ ক্ষেত্ৰত কব লাগিব পাঁচ বছৰ খেদি দহ বছৰ খেদি পোন্ধৰ বছৰ খেদি দিম বুলি কলে অসমীয়া মানুহে হজম কৰিব নোৱাৰে না কব নোৱাৰে আপুনি কোন হয় আমাক খেদি দিবৰ কাৰণে তেনেকুৱা সাহসটো এম এল এ থাকিব লাগিব না এতিয়া মইতো শুনি দুখ লাগি গৈছে এনেকে এনেকে এম এল এ ধমকি দিছে মোৰে গাত লাগি গৈছে কোনে দিছে মই নকওঁ আৰু ইমান কাহিনী সেইকাৰণে মোৰ ইমান দুখ লাগিছে যে আমাৰ মোৰ কলিগু থেংক ইউ মাননীয় শেষত কৈছো যে যদি এনেকুৱা ইনষ্টেণ্ট জাষ্টিছ লাগে তেতিয়াহ'লে হাউচত এটা কমন নিয়ম কৰক যে ক'ৰবাত দলং ভাঙিলে ইঞ্জিনিয়াৰজনৰ টকাৰ অভাৱ নাই কৰ্তৃত্বৰ অভাৱ যে কৰ্তৃত্ব থাকিব লগে লগে ঠিক কৰি দিব আৰু তাৰ কাৰণে হি উইল নট বি ছাবজেক্ট টু হেৰেচমেণ্ট আফটাৰ ডেট সেইটোৱে আমাক লাগে আপোনালোকে আলোচনা কৰক মই লগত আছো